Hello everyone and welcome to the official channel for 24/7 Northeast. মই আপোনালোকৰ লগত আজি DME পৰীক্ষাৰ বাবে ইংৰাজী সাবজেক্টৰ কিছুমান প্ৰিপাৰেচন ৰিলেটেড ইম্পৰ্টেন্ট কথা লৈ পেলাই আপোনালোকৰ মাজত আহিছো। সো প্ৰথমতে মই আপোনালোকৰ লগত এই বস্তু ডিসকাস কৰিব বিচাৰিছো যে আমি যেতিয়া প্ৰিপাৰেচনৰ কথা পাতিব গৈ আছো ইংৰাজীৰ DME সিলেবাসৰ বাবে ইয়াতে ইম্পৰ্টেন্ট টপিকস কেটা আমাৰ কি হয় হেতু আগতে চাই লও ঠিক আছে। সো ইংৰাজীৰ আমাৰ যোনখন DME সিলেবাস আছে তাতে আমাৰ এইকেটা ইম্পৰ্টেন্ট গুৰুত্বপূৰ্ণ টপিকস আছে। সো এটা এটা কৰি আমি এবাৰ চাই লও হক fill in the blanks so that আপোনালোকক blanks fill কৰিবলৈ দিয়া হ'ব কিছুমান specific types of words or through দিয়ে কৰা হয় generally যেনেকৈ আপোনাৰ subject verb agreement words কিছুমান adjective adverbs etc এনেকুৱা টাইপৰ বা prepositions বহুত common হয় fill in the blanks এনেকুৱা words কিছুমান দিব but tense or correct form to fill up কৰিবলৈ দিব। spot the error এগিটাত similarly error detection or যেগিটা বস্তু থাকে error detection or আপোনাৰ spot the error দুবাৰ দিছে spotting errors ইয়াতে আকৌ এবাৰ দিছে ঠিক আছে। সো আৰু ক'ব যদি error detection বুলি লিখিছে তেনেহলে হেতু একেটাই বস্তু হয় কিন্তু ইয়াতে দিয়া নাই বাৰু but it is ultimately the same thing error detection spotting error spot the error একেটা বস্তু। সো তাৰ মানে কিবা এটা ভুল থাকিব আপোনাৰ বাক্য যোনটো দিয়া থাকিব তাতে আৰু হেতুৰ পৰা আমি ক'ত কি ভুল আছে হেতু জাস্ট ডিটেক্ট কৰিব লাগে সলভ কৰিব নালাগে কাৰেক্ট কৰিব নালাগে জাস্ট ডিটেক্ট কৰিব লাগে। আৰু এই error detection আৰু error correction এইটা অলপ ৰিলেটেড হয় বস্তু কেটা error correction to সো এইকেটাত ন আপোনাৰ error to generally এই কেটামান বস্তুৰ ভিতৰতে থাকিব subject verb agreementৰ ভিতৰত adjectives বা adverbs or usage or prepositions বা conjunctions or usage or tense or usage or এইবিলাকত errors বিলাক প্ৰায় ভাগ দেখা পোৱা যায় আমাৰ কম্পিটিটিভ এক্সামছ লগত। সো এইকেটাৰ ভিতৰতে আমি অলপমান ক্লিয়াৰ হ'ব লাগিব আমাৰ কনসেপ্টবোৰ। নেক্সট vocabulary based কেটামান বস্তু আছে synonyms homonyms হৈছে সমাৰ্থক শব্দ homonyms হৈছে words কেটাৰ স্পেলিং টু বেলেগ কিন্তু pronunciation টু একে মিনিং টু বেলেগ কিন্তু pronunciation টু একে হেকিটা শব্দ সো homonyms বুলি কয় শুনাত একে। sentence structure কিছুমান questions আহিব interrogative sentences তাৰপিছত আপোনাৰ assertive sentences imperative sentences এনেকুৱা sentence structure based questions কিছুমান one word substitution another vocabulary based topic যত আপোনাক এটা দীঘলীয়া বাক্য দিয়া হ'ব phrase এটা দিয়া হ'ব আৰু আপুনি এটা শব্দত হেতু এক্সপ্ৰেছ কৰিব লাগিব idioms and phrases হেতু এটা again আপোনাৰ idioms and phrases or meanings দিব ঠিক আছে তেনেকা টাইপৰ questions আহিব again vocabulary based verbal comprehension passage so comprehension or question এটা থাকিব substitution মানে যোনটো দিয়া আছে সেন্টেন্সত হেতুৰ শব্দটো এটা মাৰ্ক কৰি দিব হেতুৰ হলনি কিবা এটা বেলেগ আপুনি ইউজ কৰিব লাগিব বেটাৰ অপচন কিবা এটা ফ্ৰম দ্য গিভেন অপচনস। সেন্টেন্স এৰেঞ্জমেন্ট মানে জাম্বলড আপ কৰি আপোনাক সেন্টেন্সেস দিয়া থাকিব আপুনি কাৰেক্টলি এৰেঞ্জ কৰিব লাগিব সেন্টেন্স কেটা ফ্ৰম দ্য গিভেন অপচনস আৰু কাৰেক্ট প্যাসেজ এটা ফৰ্ম কৰিব লাগিব মিনিংফুল প্যাসেজ এটা। ট্ৰান্সফৰমেশন তাৰ মানে আপোনাৰ সেন্টেন্সটো ট্ৰান্সফৰ্ম কৰিব দিব ফ্ৰম মেবি অ্যাক্টিভ টু প্যাসিভ প্যাসিভ টু অ্যাক্টিভ ডাইৰেক্ট টু ইনডাইৰেক্ট স্পিচ ইনডাইৰেক্ট স্পিচ টু ডাইৰেক্ট স্পিচৰ সেন্টেন্সলৈ তেনেকুৱা ধৰণৰ। synonyms already কৈছে এবাৰ fill in the blanks কৈছে সো একিটা আমি এটা এলিমিনেট কৰি দিছো কেটামান বস্তু তেওঁলোকৰ যোনখন DME অফিশিয়াল সিলেবাস দিছে হেখনে হয় এখন তাতে কিছুমান বস্তু ওভাৰল্যাপ হৈ আছে ওভাৰল্যাপিং টু বহুত কমন হৈছে ৰিসেন্টলি নহয় জানো। para completion সো para completionৰ এটা ইয়াতে question থাকিব আৰু তাৰ পিছত joining sentences conjunction words ইউজ কৰি পেলাই prepositions very important topic prepositions or আপোনাৰ parts of speech এটা বহুত important topic এটা part form কৰে so that will have to be covered very properly antonyms থাকিব synonyms antonyms homonyms আসলে একেলগে লিখিব লাগে। spelling test তাৰ মানে একেটা ইজি হয় কিন্তু depending on the word আপোনাৰ যদি wordটো একদমে unusual লাগে তেতিয়া আপোনাৰ difficult পাব পাৰে spelling test so you have to be very careful with these। spotting errors already পাতিলো আমি idioms and phrases already দিয়া আছে এবাৰ so idioms and phrases to eliminate কৰিছো spotting errors to already spot the error বুলি কৈছে so হেতু eliminate কৰিয়ে দিও। passage completion থাকিব comprehension passage to ভিত্তিত questions দিব passage completion is a closed test passage to আপোনাৰ fill in the blanks থাকিব fill in the blanks আৰু passage completion difference কি fill in the blanks এটা sentence দিব fill in the blank কৰিবলৈ passage completion passage to কিছুমান blanks আহিব পাঁচটা জেনাৰেলি থাকে সেই পাঁচটা blank আপুনি fill কৰিব লাগিব। error correction to error detection কি অলপ বেলেগ ইয়াতে আপুনি অকল ডিটেক্ট কৰিলে নহব correction to দিব লাগিব যে correctly কেনেকৈ fill up কৰিব মানে correctly কি ইউজ কৰিব লাগিছিল error to জেগাত sentence to sentence completion sentence to আধা খুনিয়া হৈ থাকিব sentence to complete কৰিব লগা questions active and passive voice this actually comes under transformational sentence only so ঠিক আছে তথাপি কাউন্ট কৰি লৈছো active and passive voice বেলেগ কৰি দিছে তাৰ মানে active and passive voice will be more important in terms of all the different kinds of transformation direct indirect speech কে বেছি active passive voice questions বেছি important হ'ব। sentence improvement these are the topics ঠিক আছে so total 25টা টপিক দিছিলে তাৰ ভিতৰত 4টা বা 5টা ৰিল্যাপ মানে ওভাৰল্যাপ হৈছে so total হইল পাৰে 20 important topics in the syllabus now মই আপোনালোকক এতিয়া ডিসকাস কৰিব বিচাৰিছো my quick strategy for approaching this English
syllabus for DME ঠিক আছে let's take a look যে আমি কেনেকৈ এই গুটেইবোৰ টপিক যদি কভাৰ কৰিব আছে কেনেকৈ আমি এইখিনিক ক্লাসিফাই কৰি লব পাৰো প্ৰথমতে ক্লাসিফিকেশন এটা কৰিম আৰু তাৰ পিছত আমি হেকিটা এটা কৈ কেনেকৈ আমি কোনটো ক্লাসিফিকেশন অফ টপিকসক কেনেকৈ এপ্ৰোচ কৰাটো বেষ্ট হয় হেতু বিষয় অলপমান চাও so we have three segments that we need to work on যদি গুটে সিলেবাস খন মই ভগাবলৈ যাও we have three segments english generally এটোৱে হয় grammar vocabulary comprehension এই তিনটা আপোনালোকৰ building blocks থাকে আৰু এই তিনটাতে আপোনাৰ গ্ৰাফখন বেসিক্যালি এনেকৈ হ'ব লাগিব যে you have a proper similar learnings graph for all of these গুটেকিটা গ্ৰাফটো সমানে আগবাঢ়িব লাগিব এনেকুৱা হলে নহব যে আপোনাৰ গ্ৰাফখন এনেকুৱা হৈ আছে যে say for example আপোনাৰ grammar comprehension আৰু vocabulary grammarত আপোনাৰ ভাল comprehensionত ঠিক ঠাক আৰু vocabulary কিন্তু একদমে লো নচলিব this will not do এনেকুৱা হলেও নহব যে আপোনাৰ grammar ইমানটা ঠিক নহয় vocabulary অলপ ভাল comprehensionত বহুত ভাল এনেকুৱা imbalance graph এখন লৈ পেলাই যদি আপুনি এক্সামটো দিবলৈ যায় ঠিক নহব it's better we have a balanced graph grammar vocabulary comprehension গুটেখিনতে আমাৰ ভালেখিনি এটা যাতে সমানে গ্ৰোথ হয় হেতুৰ কাৰণে আমি কি কৰিব লাগিব that is the important question or that is the entire strategy is based around that question যে কেনেকৈ আমি এটা strategy বনাও যে গুটেকিটা ভালকে attempt কৰিব পাৰো so grammar কাৰণে we will go from fundamental concepts ঠিক আছে fundamental concepts ৰ পৰা আমি গুটেখিনি ইয়াতে approach কৰিম যে আমাৰ যদি grammar fundamental concepts বোৰ clear আছে parts of speech প্ৰত্যেকটো important concepts বোৰ important rules বোৰ fundamental concepts বা মই ক'ব পাৰো the rules of grammar the rules খিনি যদি জানো যেনেকুৱা question না হক কিয় grammar correctly solve কৰিব পাৰিম so this is going to be our focus for grammar fundamental concepts খিনি আৰু rules খিনি cover কৰাটো ঠিক আছে গ্ৰামাৰত আমি এটা টপিক লম say for example আজি subject verb agreement পঢ়িছো subject verb agreement ৰ যিমান বিলাক rules আছে important rules যেনেকুৱা types of questions আছে competitive examত কেনেকুৱা types of questions আহে সেই types of questions বিলাক আমি attempt কৰিম types of questions কেনেকুৱা types of questions important হয় সেই types বোৰ আমি attempt কৰিম ঠিক আছে and these types will be based on those fundamental concepts ঠিক আছে they will all be based on those fundamental concepts that I was talking about alright so that is going to be our approach for grammar hetu jedia korim apuni dekhibo grammar ot apuna graph to eneke bahi goi ase you have more clear idea about the rules and you have better idea about the types of questions that you will be facing in the examinations that will help you score solid marks grammar ot ahisu edia vocabulary leke now vocabulary is a little tricky vocabulary kele tricky karon vocabulary I will give you important recurring questions ঠিক আছে important recurring questions state level examination কেনেকুৱা ধৰণৰ questions recur হৈছে vocabulary এনেকুৱা আপুনি গুটে লিষ্ট পাই যাব মোৰ পৰা গুটে মেটেৰিয়েল পাই যাব ক্লাসেছত কিন্তু কথাটো হল vocabulary you will have to give in your own input own effort ঠিক আছে আপোনাৰ own effort বহুত বেছি matter কৰিব vocabulary this is going to be like at least 60% of the work if not everything if not 100% 60% আপোনাৰ পিনৰ পৰা effort থাকিব লাগিব vocabulary হেতুৰ কাৰণে সেই 60% ৰ কাৰণে আপোনাৰ effort টো কি হ'ব লাগিব you are learning at least 5 new words every day তুমি সদায় ক এতিয়াও কম DME ৰ বাবে 5 new words with you learn the meaning of 5 new words you learn how to use them in sentences অকল meaning জানিলে নহব use কৰিব জানিব লাগিব তেতিয়া আপোনাৰ ব্ৰেইনটো এটা ইনসেন্টিভ পাই যে আচ্ছা এটো মই use কৰিব জানো শব্দটো সো এটো মই মনত ৰাখি থওঁ কিন্তু যদি use কৰিব নাজানো just meaning টো জানি থৈ কি হ'ব ব্ৰেইনটো ক'ব এটো meaning টো জানি মই কি কৰিম use কৰিবই নাজানো কামত নহা বস্তু পাহৰি যায় ব্ৰেইনটোৱে meaning usage and one synonym and one antonym each ঠিক আছে তাৰ মানে প্ৰত্যেকটো ওয়াৰ্ড সাপোজ আজি মই আপোনাক এটা ওয়াৰ্ড দিলু vagrant ৰ মিনিং টো যদি আপুনি নাজানে ফাৰ্স্ট আপুনি এটো মিনিং চাওক তাৰ পিছত সেন্টেন্সত কেনেকৈ ইউজ কৰিব হেতু চাওক তাৰ পিছত এটো এটা সিনোনিম আৰু এটা এন্টোনিম চাওক vagrant ৰ কাৰণে এটা মই কি সমাৰ্থক শব্দ বিচাৰি পাব এটা কি বিপৰীতাৰ্থক শব্দ বিচাৰি পাব মনত ৰাখিব পৰা কিবা দুটা মনত ৰাখক still you are learning three words তাৰ মানে এটা শব্দ চোৱাৰ লগে লগে আপুনি তিনটা শব্দ শিকি গল তেনেকৈ যদি দিনটোত পাঁচটা শব্দ শিকে তিনটা কৈ প্ৰত্যেকটো শব্দৰ কাৰণে শিকে you are learning 15 new words in a day with meaning and usage আপোনাৰ vocabulary growth টো ভাবক তাৰ মানে 15 কে আপুনি যদি 15 টা শব্দ কৈ ডেইলি যদি শিকি আছে আৰু আপুনি যদি মাহত 30 দিন শিকে you are getting 450 words in a day 450 words in a day যদি আপুনি পায় in a month 450 words daily আপুনি 15 টা word কে এক মাহৰ কাৰণে এক মাহত আপোনাৰ 450 words 450 টা শব্দ তাৰ মানে ভাবক আজি আপুনি মে মাহৰ স্টাৰ্টিং যদি 15 টা শব্দকে ডেইলি চাই আছে 15 টা শব্দ চোন আসলে পাঁচটা হে চাই আছে পাঁচটা চাওতে আপোনাৰ 15 টা সিনোনিম এন্টোনিম মিলি হৈ গৈ আছে পাঁচটা শব্দকে পঢ়ি থাকোতে মাহৰ শেষত মে মাহত স্টাৰ্ট কৰোতে আপুনি জাস্ট দিনত পাঁচটা কে বেছি কষ্ট হোৱা নাই দিনত জাস্ট পাঁচটা হে শব্দ কিমানো ডাঙৰ কথা ৰাতিপুৱা দুটা চাওক
দুপৰীয়া এটা চাওক আবেলি দুটা চাই দিয়ক 5টা হৈ গ'ল সো ইউ গেট 5 words in a day মাহৰ শেষত মে মাহৰ শেষত আপোনাৰ শব্দৰ ভঁৰালটো মে ষ্টাৰ্টিঙত কৈ 450টা শব্দ বেছি আছে 450 words মাহে মাহে যদি আপুনি তেনেকৈ 450 words কে ইনক্ৰিজ কৰি গৈ থাকে ইমেজিন হাউ কুইকলি ইউ উইল বি ইম্প্ৰুভিং কিমান গ্ৰোথ হ'ব আপুনি বহুত কষ্ট কৰা নাই জাষ্ট দিনত 5টা শব্দ শিকে কিন্তু কনসিস্টেন্টলি কম্পাউণ্ড কৰি চাবলৈ গ'লে এফেক্টটো এক বছৰ পিছত ভাবক তাৰমানে 450 into 12 আপুনি 10 মাহতে 4500 ধেমালি নাম্বাৰ নেকি টু লাৰ্ণ নিউ ৱৰ্ডছ দ্যাট ইজ দ্য পাৱাৰ অফ কম্পাউণ্ডিং আৰু ভকেবুলাৰীত কম্পাউণ্ডিং এফেক্টটো ইউজ কৰক আপুনি নিজে দেখিব আৰু ইউজ কৰিব যেতিয়া শিকিব মই ইউজেজটো সেইকাৰণে ইমান গুৰুত্ব দিছোঁ ইউজেজটো যে কৈছোঁ ৱৰ্ডটোৰ অকল মিনিং চাও মানা কৰিছোঁ কাৰণ আপুনি যে 4500টা শব্দ যদি আপুনি যদি 10 মাহত মনত ৰাখিয়ে দিয়ে 4500টা শব্দ অকল মিনিঙেদি মনত ৰাখাটো বহুত দিগদাৰ কিন্তু ইউজেজটো যদি শিকি থয় কেনেকৈ সেন্টেন্সত ইউজ কৰে your brain will have more incentive to learn all of these words and remember all of these words মনত ৰাখি থব ব্ৰেইনটোৱে ইমান শব্দ শিকিলেও ইমান কেইটা শব্দ কিন্তু মনত থাকিব ঠিক আছে সো ভকেবুলাৰী হেতু এটা বস্তু ওয়াৰ্ডছ যদি আপোনাৰ এনেকা হৈছে যে আপোনাৰ অকল ওয়াৰ্ডছ চাই পেলাই আপোনাৰ ইডিয়মছ ফ্ৰেজেছ পাতি ইমান ইমপ্ৰুভ হোৱা নাই what you do is learn 2 new words ঠিক আছে learn 2 new words or do one thing learn 3 new words in a day learn 1 idiom and phrase every day and learn one word substitution এনেকৈ ভগাই লওকচোন 5টা শব্দ এনেকৈ কৰক যে 3টা শব্দ একচুয়ালি 3টা শব্দ এটা ওয়ান ওয়ার্ড সাবস্টিটিউশন সো 4টা শব্দ এক ধৰণে আৰু এটা লগতে ইডিয়ম এণ্ড ফ্ৰেজ শিকি থওক তথাপি আপোনাৰ ভকেবুলাৰী কিমান গ্ৰো হ'ব ইউ উইল বি লাৰ্নিং সো মাচ ঠিক আছে দ্যাট ইজ দ্য এফৰ্ট আই ৱান্ট ইউ টু পুট ইন ফৰ ভকেবুলাৰী সেইখিনি আপুনি নিজেও কৰিব লাগিব মোৰ পিনৰ পৰা মই পুৰা হেল্প কৰিম আপুনি যদি আমাৰ ডিএমই ক্লাছেছত জয়েন কৰে ডেফিনেটলি সেইখিনি মোৰ পৰা হেল্প পাব যে মেটেৰিয়েল ইম্পৰ্টেণ্ট যিকেইটা কাৰণ ডিকশ্যনাৰী খুলিলেতো কিমান শব্দ আছে চবটো নালাগে আমাক এক্সামিনেশ্যন পইণ্ট অফ ভিউৰ পৰা ইম্পৰ্টেণ্ট কেইটা অলপ কিবা এটা কথা আছে ন সেইটো কাৰণেও মই যিমান পৰা আপোনাক হেল্প কৰিম comprehensionত কথাটো হৈছে এতিয়া now once your grammar and vocabulary are on point comprehension automatically improve হ'ব we will just need regular practice of comprehension যে আপুনি you get a idea of how to read and understand comprehensionত reading and understanding এই দুটা skill বহুত important reading and understanding এইটো বস্তু আমাক লগা হ'ব so if you can practice this with me you will be seeing the growth কিন্তু comprehensionৰ growth তেতিয়াহে দেখা পায় যেতিয়া grammar আৰু vocabulary অলপমান আগবাঢ়ি থাকে আৰু হেতু কাৰণে আমাৰ ইনিশিয়াল এপ্ৰোচ মই ডিএমই আমাৰ বুলি যেতিয়া আমাৰ যেতিয়া কৈছো মই কৈছো আমাৰ ডিএমই ক্লাছত মই যেতিয়া ডিএমই ক্লাছত ইংলিশ কন্ডাক্ট কৰি আছো তেতিয়া মই কেনেকৈ কৰিম গ্ৰামাৰত ফাৰ্স্ট ফোকাস থাকিব সো দ্যাট উই নো অল দ্য গ্ৰামাটিক্যাল ৰুলস এণ্ড ফাউন্ডেশন সেন্টেন্স বনাব যাতে জানো কাৰেক্টলি উইদাউট মেকিং স্ট্ৰাকচাৰেল এৰাৰ্ছ তাৰ পিছত ভকেবুলাৰীত ফোকাসটো থাকিবই যাতে আমাৰ শব্দ ভঁৰালটো বাঢ়ি গৈ থাকে এণ্ড এই দুইটা বস্তু মিলি আমাৰ কম্প্ৰিহেনশনত আমাৰ আলটিমেটলি ৰিডিং এণ্ড আন্ডাৰষ্টেণ্ডিঙত কামত আহিব যাতে আমি কমপ্লেক্সৰ পৰা কমপ্লেক্স কম্প্ৰিহেনশন প্যাসেজৰ বুজি পাওঁ অলৰাইট সো এই গুটেখিনি বস্তু আই গ্যাৰান্টি ইউ দ্যাট আপোনালোকে যেতিয়া মোৰ লগত ডিএমই প্ৰিপাৰেচন কৰিব আহিব ইংৰাজীৰ বাবে not only will this help you in DME আপোনালোক APSC প্ৰিলিমছৰ লেভেললৈকে মই আপোনালোকক প্ৰেক্টিছ কৰোৱাই দিম যাতে আপোনালোকৰ DME পৰীক্ষাটো একদম পানী লাগে সো APSC প্ৰিলিমছৰ যদি আপোনালোকে দিব যায় তাৰ পিছত ইউ উইল ফিল যে ইংৰাজী সেকশনত সিসেট আৰু ইংৰাজী সেকশনটো একদমে পানী লাগিছে বিকজ একদমে ইজি লাগিছে বিকজ এই ক্লাছটোতে আপোনালোকক মই একদম হলহলীয়া কৰি পেলাম গ্ৰামাৰ ভকেবুলাৰী কম্প্ৰিহেনশন এই তিনটাই বস্তু So all our topics, first I'll get them classified into grammar, vocabulary and comprehension for you and then I'll be tackling all of these 3 segments one by one. At a point of go, first few days simultaneously solibo, but initially I mean grammar focus kori na alok vocabulary and we'll be testing comprehension and after that we'll be going simultaneously grammar, vocabulary, comprehension back to back sabo. So this is the strategy. Good strategy to my ekdom in depth bujai disu. So I hope apnaloke DME karone confident hoye ase, English section to karone apnaloke ekdom hazu hoye ase. So yes, you can join our classes at 24/7 Northeast to apnaloke DME course to join koribo pare and apnaloke amar logo preparation apnalokor soy hegibo pare DME babe hondia 5ta bajat YouTube to moi daily DME aro APSC lor karone ingraji class loi ahi asu Monday to Saturday so definitely hondia 5ta bajat moi YouTube join koribo and yes at 24/7 or apnaloke courses join kora 24/7 app link to apnaloke description pai jabo tate apnaloke app to download kori install koribo paribo তাতে আপোনালোকে গৈ আমাৰ কোর্সেস জয়েন কৰিব পাৰে Wi-Fi 77 কোড ইউজ কৰিব এপ্লাই কোড কৰি দিব যাতে ইউ গেট দ্য বেস্ট ডিসকাউন্টস অন অল দ্য কোর্সেস ঠিক আছে कोड है Wi-Fi 77 क्योंकि पढ़ेंगे साथ-साथ with Shubham sir's code Y5 साथ-साथ alright everyone video যদি ভাল পাইছে লাইক কৰিব শেয়াৰ কৰিব and comment section জনাব if you have any queries subscribe কৰিব চেনেলটো 24/7 Northeast your home for government job examinations everyone take care